প্রধানমন্ত্রী মাতৃ বায় বন্দনা যোজনা এই যোজনার নাম হয়তো আপনাদের বহুতে শুনেছে এই যোজনার নতুন করে আবেদন প্রক্রিয়া আরম্ভ হয়ে গেছে গতি আপনাদের যদি প্রধানমন্ত্রী মাতৃ যোজনাৰ যোজনার এপ্লাই করে তাদের ক্ষেত্রে কিন্তু আপনাদের ডাইরেক্ট ছয় হাজার টাকা আপনাদের ব্যাঙ্ক অকাউন্টত লাভ কৰিব তো আপনাদের প্রধানমন্ত্রী মাতৃ যোজনাৰ যোজনার কেনেকৈ এপ্লাই পাৰিব আজির এই ভিডিওর জড়িয়ে মানে আপনাদের ফুল প্রসেস দেখাম গেছে আপনাদেরকে ভিডিও সম্পূর্ণ করে লগতে ভিডিওটি ভাল ভাল নিশ্চয়ই লাইক কৰিব করব চ্যানেল সাবস্ক্রাইব আৰু ভিডিওটি যদি আপনি ফেসবুকে চাইছে সেক্ষেত্রে পেজটা ফলো করি শ্বেয়াৰ এটা মাৰিবলৈ পাহৰি নাযাব যে নহয় আপোনালোকক এটা বস্তু ক্লিয়াৰ কৰি দিওঁ যে আচলতে আপোনালোকে কোনসকল মানুহে প্ৰধানমন্ত্ৰী মাতৃ বায়ু বন্দনা যোজনাৰ বাবে এপ্লাই কৰিব পাৰিব প্ৰথমতে গৰ্ভৱতী মহিলাসকল যিসকল নেকি গৰ্ভৱতী মহিলা আছে সেইসকলে প্ৰধানমন্ত্ৰী মাতৃ বায়ু বন্দনা যোজনাৰ বাবে এপ্লাই কৰিব পাৰিব বা আপোনালোকৰ ঘৰত যদি তিনি বছৰতকৈ কম বয়সৰ ল'ৰা ছোৱালী আছে অৰ্থাৎ শিশু আছে তেনেক্ষেত্ৰত আপোনালোকে প্ৰধানমন্ত্ৰী মাতৃ বায়ুবন্দনা যোজনাৰ বাবে এপ্লাই কৰিব পাৰিব তিনিবছৰ মানে মই আপোনালোকক এটা কথা কৈ দি আছোঁ সেয়া হ'ল যে আপোনালোকৰ ল'ৰা বা ছোৱালীজনী যদি দুই হাজাৰ একৈছত জন্মগ্ৰহণ কৰিছে দুই হাজাৰ একৈছৰ যিকোনো মাহত জন্মগ্ৰহণ কৰিছে তেনেক্ষেত্ৰত আপোনালোকে এপ্লাই কৰিব পাৰিব অৰ্থাৎ দুই হাজাৰ একৈছৰ পৰা আৰম্ভ কৰি একৈছ বাইছ তেইছ ইয়াৰ ভিতৰত যদি এপ্লাই মানে জন্মগ্ৰহণ কৰিছে তেনেক্ষেত্ৰত আপোনালোকে এই আঁচনিৰ বাবে এপ্লাই কৰিব পাৰিব যে নহওক বেছিকৈ আপুনি কেনেকৈ এপ্লাই কৰিব পাৰিব সেই বিষয়ে আগবাঢ়োঁ যেতিয়া আপোনালোকে লিংকটোৰ ওপৰত ক্লিক কৰিব আপোনালোকৰ সন্মুখত এই প'ৰ্টেলটো অ'পেন হ'ব আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে মিনিষ্টাৰী অফ ৱমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট আপোনালোকে যেতিয়াই এই প'ৰ্টেলটোলৈ আহিব অলপ স্ক'ল ডাউন কৰাৰ পিছত দেখিবলৈ পাব প্ৰধানমন্ত্ৰী মাতৃ বন্দনা যোজনা যে নহওক আপোনালোকে এই প'ৰ্টেলটোলৈ কেনেকৈ আহিব সেই বিষয়ে মই ভিডিঅ'টোৰ শেষৰ ফালে জনাই দিম গতিকে আপোনালোকে বিডিঅ'টো সম্পূৰ্ণ কৰি চাব আৰু বিলো অলপ দীঘলীয়া হ'লেও আপোনালোকে ধৈৰ্য সহকাৰে চাব তেতিয়াহে আপোনালোকে ভালদৰে জানিব পাৰিব এণ্ড আপোনালোকে এপ্লাই কৰিব পাৰিব যেনক আপোনালোকে এই প'ৰ্টেলটোলৈ অহাৰ পিছত আপোনালোকে দেখিবলৈ পাব এনেকৈ একোৱে আছে অলপ স্কুল ডাউন কৰিলে আপোনালোকে দেখিবলৈ পাব ইয়াতে এতিয়ালৈকে কিমান সংখ্যক বেনিফিচিয়াৰী এপ্লাই কৰিছে আপোনালোকে দেখিব পাইছে বেনিফিচিয়াৰিজ এনৰল তাৰপিছত ইয়াতে কিমান সংখ্যক বেনিফিচিয়াৰীক টকা দিয়া হৈছে লগতে কিমান টকা এতিয়ালৈকে চৰকাৰৰ তৰফৰ পৰা পে'ড কৰিছে অৰ্থাৎ মানসক দিছে এই বিষয়ে তথ্য ইয়াতে দিয়া হৈছে যেন আপুনি যিহেতু নতুনকৈ এপ্লাই কৰিব তাৰ বাবে এই যিটো অপশ্যন দেখিবলৈ পাইছে চিটিজেনছ লগ ইনছ আপোনালোকে এই অপশ্যনটোত ক্লিক কৰিব লাগিব আপোনালোকে চিটিজেনছ লগ ইনছ অপশ্যনত যেতিয়াই ক্লিক কৰিব আপোনালোকৰ সন্মুখত এনেকুৱাকৈ আহি যাব প্ৰধানমন্ত্ৰী মাতৃ বন্ধনা যোজনা বা পি এম এম বি ৱাই আপোনালোকে জাষ্ট এই যিটো বাকচ দেখুৱাইছে মোবাইল নম্বৰ ইয়াতে আপোনালোকৰ মোবাইল নাম্বাৰটো বহাব এণ্ড আপুনি ভেৰিফাই অপশ্যনত ক্লিক কৰি দিব মোবাইল নাম্বাৰটো বহাই যেতিয়া আপুনি ভেৰিফাই অপশ্যনত ক্লিক কৰিব লগে লগে চাব আপোনালোকৰ সন্মুখত এনেকুৱাকৈ আহিছে তো পোনপ্ৰথমতে আপোনাৰ মোবাইল নাম্বাৰটো ইয়াতে শ্বু কৰিব ইয়াৰ পিছত ইয়াতে আপুনি আপোনাৰ নিজৰ নামটো দিব অৰ্থাৎ আপুনি যে এপ্লাই কৰিছে আপোনাৰ নিজৰ নাম দিব লাগিব তাৰপিছত ইয়াৰ পৰা ষ্টেটটো চিলেক্ট কৰিব ইয়াতে যেতিয়া ষ্টেট অপশ্যনত ক্লিক কৰিব ইয়াতে ষ্টেটসমূহ চুই কৰিব আমাৰ যিহেতু আছাম ষ্টেট ষ্টেটটো চিলেক্ট কৰিলোঁ তাৰপিছত ইয়াতে আপোনালোকৰ ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব আপোনালোকৰ যোনটো ডিষ্ট্ৰিক্ট হয় চিলেক্ট কৰি দিয়ক ডিষ্ট্ৰিক্টটো চিলেক্ট কৰাৰ পিছত ইয়াতে চাওক ৰুৰেল এণ্ড আৰ্বান আপোনালোকে এইটো চেলেক্ট কৰিব লাগিব তাৰপিছত ইয়াতে আছে চিলেক্ট ব্লক বা ইউ ভি এল আপোনালোকে এই অপশ্যনটো যেতিয়া ক্লিক কৰিব আপোনালোকৰ ব্লকৰ নেমটো আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰি দিব অ'কে আৰু ওচৰলৈ সকলোৱে ইউবেল তাৰপিছত এতিয়া ধৰক চিলেক্ট ভেলেজ বা ৱৰ্ড আপোনালোকে ইয়াতে যেতিয়া ক্লিক কৰিব আপোনালোকৰ ভেলেজসমূহ কিন্তু ইয়াতে শ্বু কৰিব ইয়াৰ পৰা আপোনালোকে ভেলেজটো ভালকৈ বিচাৰি ওলাব লাগিব হয়তো আপোনালোকে প্ৰথমবাৰৰ বাবে নাপাবও পাৰে কিয়নো ইয়াতে চিৰিয়েল বা ই দিয়া নাই ইয়াৰ পৰা আপোনালোকে ভালকৈ বিচাৰি ওলাব লাগিব ইয়াতে বেলেগটো চিলেক্ট কৰাৰ পিছত এতিয়া চাওক ৰিলেশ্যনশ্বিপ উইথ বেনিফিচিয়াৰী আপোনালোকে এই অপশ্যনটো যেতিয়া ক্লিক কৰিব ইয়াতে চাওক বহুতকেইটা অপশ্যন আছে ইয়াতে ফাদাৰ্ছ ফাদাৰ্ছ কিনিলোঁ মাদাৰ্ছ বা মাদাৰ্ছ কিনিলোঁ অডাৰ্ছ এনেকুৱাকৈ চেল্ফ স্পৰ্টছ এনেকুৱাকৈ বহুতকেইটা অপশ্যন আছে আপোনাৰ বাবে যোনটো এলিজিবল হয় আপোনালোকে সেই অপশ্যনটোত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকে কি কৰিব লাগিব এই যিটো অপশ্যন দেখিবলৈ পাইছে ক্ৰেডিট একাউণ্ট আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব ক্ৰিয়েট একাউণ্ট অপশ্যনত ক্লিক কৰাৰ লগে লগে এথ চাওক ইয়াৰ একেণ্ড হেজবেণ্ড ক্ৰিয়েট ছাকচেছফুলি প্লিজ লগ ইন এগেইন ত' এতিয়া আপুনি আকৌ আপোনাৰ মোবাইল নাম্বাৰটো ইয়াতে বহাই আপুনি ভেৰিফাই অপশ্যনত ক্লিক কৰিব লাগিব এতিয়া মই মোবাইল নাম্বাৰটো বহাই দিছোঁ এতিয়া জাষ্ট মই এই যিটো ভেৰিফাই অপশ্যন দেখুৱাব পাইছে ভেৰিফাই অপশ্যনত ক্লিক কৰি দিলোঁ ভেৰিফাই অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইলত কিন্তু এটা অ' টি পি যাব আপোনালোকে সেই অ' টি পিটো এটা বহাব আৰু আপুনি এই যিটো কেপচাকোড দেখিবলৈ আছে কেপচাকোড এবাছত বহাব এণ্ড আপোনালোকে ভেলেডিটৰ অপশ্যনত ক্লিক কৰিব মোৰ কিন্তু অলৰেডি অ' টি পিটো আহি গৈছে আৰু মই অ' টি পি প্লাছ ইয়াতে কেপচাকোটো বঢ়াই দিছোঁ মই জাষ্ট ইয়াতে ভেলিডিটৰ অপশ্যন ক্লিক কৰি দিম ভেলিডিটৰ অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ অলপ সময় ল'ডিং হ'ব দেখিবলৈ ৱেলকাম টু পি এম এম বি ৱাই ডেছবৰ্ড আপোনালোকে দেখিবলৈ পাইছে এতিয়া আপোনালোকে কি কৰিব লাগিব এতিয়া আপোনালোকে কি কৰিব লাগিব এপ্লাই কৰাৰ বাবে এইটো কৰ্ণাৰত আপোনালোকে দেখিবলৈ পাব থ্ৰী লাইন আছে আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে এই যিটো থ্ৰী লাইন আপোনালোকে দেখিবলৈছে এই থ্ৰী লাইন অপশ্যনত ক্লিক কৰিব অ'কে থ্ৰী লাইন অপশ্যনত যেতিয়াই ক্লিক কৰিব এয়াতে চাওক আপোনালোকে দেখিবলৈ পাইছে ডাটা এণ্ট্ৰি আপোনালোকে এই অপশ্যনটো যেতিয়াই ক্লিক কৰিব এটা চাওক বেনিফিচিয়াৰী ৰেজিষ্ট্ৰেশ্যন আপোনালোকে দেখিবলৈ পাইছে এতিয়া এই আইডিৰ জৰিয়তে কিন্তু আপুনি এপ্লাই কৰিব পাৰিব প্ৰথমতে যিটো আপুনি রেজিষ্ট্রেশন কৰিলে হেতু আপোনাৰ আইডি ক্রেড হল আৰু এতিয়া যে আপনি ডিটেলস সম্পূর্ণ দিব বাবে এপ্লাই কৰিব সেইজন ব্যক্তিৰ ডিটেলস এতিয়া আপনাদেরকে দিব লাগিব তো আপনাদের বেনিফিসিয়ারি রেজিষ্ট্রেশন অপচনত যেতিয়া ক্লিক কৰি দিব বেফিসিয়ারি রেজিট্রেশন অপচনত ক্লিক লগে কিন্তু আপনাদের সন্মুখত বেনিফিসিয়ারি রেজিষ্ট্রেশন ফৰ্মটো খুল খাব এতিয়া আপোনাক এই ফৰ্মটো সম্পূৰ্ণভাৱে সঠিকভাবে ফিল আপ লাগিব তো প্রথমত উল্লেখ করা হয়েছে ই বেনিফিসিয়ারি এন্ড এমপ্লয়মেন্ট অফ সেন্ট্রেল গভর্নমেন্ট বা ইস্টেট গভর্নমেন্ট আপনি সরকারি কোনো ধরনের চাকরি করে নাকি বা আপনাদের পরিয়াল তো আপনাদের এই নকো তারপর এপ্লাইং ফর ফার্স্ট স্যান্ডার্ড চিলড্রেন চাইল্ড বা সেকেন্ড চাইল্ড আপনার যদি প্রথম সন্তান হয় তাদের ক্ষেত্রে এই দ্বিতীয় সন্তান হলে এই তারপর এটা ছাড়া নাম্বার অফ লিভিং চিলড্রেন কিমানজন মানে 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 বাচ্ছা আছে সেইটো আপোনালোকে দিব লাগিব কিমান সংখ্যক বাচ্ছাৰ বাবে আপুনি এপ্লাই কৰি আছে তাৰপিছত ইয়াতে চাওক ড'জ দ্য বেনিফিচিয়াৰী হেভ আধাৰ কাৰ্ড এজ বুলি লিখিব আৰু আপোনালোকে বেনিফিচিয়াৰীজনৰ নাম ইয়াতে দিব অৰ্থাৎ যোনজন মহিলাৰ বাবে এপ্লাই কৰি আছে সেইজন মহিলাৰ নাম ইয়াতে বঢ়াই দিব ইয়াতে আপোনালোকে আধাৰ কাৰ্ডৰ নাম্বাৰ দিব প্লাছ ইয়াতে কিন্তু দিব লাগিব ডেট অফ বাৰ্থটো অ'কে ডেট অফ বাৰ্থটো দিয়াৰ লগে লগে ইয়াতে কিন্তু অলৰেডি মানে ইয়াৰটো আহি যাব কিমান এজ হৈছে সেইটো অট'মেটিকেলি আহি যাব তাৰপিছত ইয়াৰ পৰা চাওক কেটেগৰী আপোনালোকে কেটেগৰী অপশ্যনত ক্লিক কৰিব ইয়াতে চাওক এছ চি এছ টি এণ্ড অডাৰ্ছ আপনাদের যদি এস সি আর এস টি অপশনত নাই বা এই অপশন দুটো নহেতু আপনাদের অডার্স অপশন ক্লিক করব এন্ড ইনিফিসিয়ারিজনের মোবাইল নাম্বার দিয়ে দারপাশে চলিজিবিলিটি ক্রাইটেগ্রিয়া অপশনটা আপনাদের ক্লিক কৰিব সিলেক্ট ডকুমেন্টস ইয়াতে ক্লিক করার কিন্তু বহুত কেটা অপশন ইয়াতে আছে ওমেন হোস নেট ফেমিলি ইনকাম লেস এনেক আছে মানে আপনাদের ইয়াৰ যে কোনো এটা সিলেক্ট করবো অমেন হণ্ডেলিং ইশ্ৰম কাৰ্ড ইশ্ৰম কাৰ্ড দিলেও কিন্তু ইয়াতে হ'ব বা আয়ুষ্মান কাৰ্ড যদি আছে সেইটো হ'ব ৰেচন কাৰ্ড থাকিলেও হ'ব এনেক এটা ইয়াতে আপলোড লাগিব করবে যেশ্রম কাৰ্ডখন দিলেও কিন্তু হবো ঠিক আছে তারপর এটা আইডেন্টিফিকেশন নাম্বারটা দিব দিবা ঈশ্বরম কার্ড যদি সিলেক্ট করে ঈশ্বরম কাৰ্ডৰ নাম্বাৰ দিব বা আপোনালোকে যদি আয়ুষ্মান কার্ড কৰে ক্ষেত্ৰত আয়ুষ্মানৰ নাম্বাৰটো দিব লাগিব আপুনি যিটো দিয়ে বা আপুনি ৰেচন কার্ড দিলে ৰেচন কাৰ্ডৰ নাম্বাৰটো দিব লাগিব তারপর আপোনাৰ সেই ডকুমেণ্টছখনেই আপলোড কৰিব লাগিব অর্থাৎ আপুনি যোনটো ডকুমেন্টস নেকি আপোনাৰ ইয়াতে সেলেক্ট কৰিছে ঠিক আছে আধাৰ কাৰ্ড ৰেচন কাৰ্ড চৰি ৰেচন কাৰ্ড বা আয়ু ইশ্বৰম কাৰ্ড আয়ুস্মান কাৰ্ড যিটো হয় আপোনালোকে সেইটো আপলোড কৰি দিব অ'কে তাৰপিছত এটা চাওক কি হৈছে এম চি টি আৰ চি টি আই ডি এম চি পি কাৰ্ড ৰেজিষ্ট্ৰেশ্যন অৰ্থাৎ আপুনি যে আপোনাৰ যোনজন ল'ৰা ছোৱালী হৈছে বা আপুনি যিটো ৰেজিষ্ট্ৰেশ্যন কৰিছে এটা বেজিৰ কাৰ্ড বুলি কয় সহজ ভাষাত আপোনালোকে সেই কাৰ্ডত এটা নাম্বাৰ আছে আপোনালোকে সেই নাম্বাৰটো ইয়াতে দিব লাগিব কিমান তাৰিখে এই বেজিট কাৰ্ডটো ৰেজিষ্ট্ৰেশ্যন কৰা হৈছিল সেইটো আপোনালোকে দিব লাগিব লাষ্ট মিউচুৰেড কিমান তাৰিখে হৈছিল সেইটো আপোনালোকে ইয়াতে দিব লাগিব ঠিক আছে এণ্টিনেট চেক আপ কিমান তাৰিখে হৈছিল সেইটো ইয়াতে দিব লাগিব এই ডিটেইলছসমূহ কিন্তু আপোনালোকে দিব লাগিব হেজ দ্য চাইল্ড ব্ৰন যদি লড়াজনের জন্ম হয়েছে তেনে ক্ষেত্রে আপনি ইউজ করবো যদি হওয়া নাই অর্থাৎ সন্তান যদি হয়েছে তেনে ক্ষেত্রে ইউজ করবো আর যদি গর্ভবতী মহিলা হয় তেনে ক্ষেত্রে নকরব পাব ঠিক আছে তারপর এতে ডেট দিব কি তারিখে মানে কি বাচ্চা জন জন্মগ্রহণ কৰিছে এই আপনাকে ডেটটি দিব তার অলরেডি মই দিছো নাম্বার কি ল বা ছোৱালী তারপর এটা টাইপ অফ ইনস্টিটিউশন অফ বার্থ অর্থাৎ কত জন্মগ্রহণ করেছে এই আপনাকে সিলেক্ট করার পিছত এতে চাও অংগনবাদী চেণ্টাৰ গভাৰ্মেণ্ট হস্পিটেল হোম বা অডাৰ্ছ প্ৰাইভেট হস্পিটেল আপোনালোকে যিকোনো এটা কিন্তু ইয়াৰ পৰা চিলেক্ট কৰিব পাৰিব আপোনালোকৰ ঘৰত হ'ব পাৰে বা চৰকাৰী হস্পিতেলো হ'ব পাৰে বা আপোনাৰ প্ৰাইভেট হস্পিটেলো হ'ব পাৰে বা যিকোনো ঠাইত আপোনাৰ য'ত হৈছে আপোনালোকে সেইটো চিলেক্ট কৰি দিব লাগিব সিলেক্ট করার পিছত ইয়াতে আপনি ধর গভাৰমেণ্ট হসপিটাল আছে তেন হসপিটাল হস্পিটেলখনৰ নাম কিন্তু আপোনালোক ইয়াতে দিব লাগিব তাৰপিছত ইয়াতে চাওক আপোনাৰ মেইন নে ফেমেন লৰা নে ছোৱালী যোনজন আপোনাৰ জন্ম গ্ৰহণ কৰিছে সেইটো আপোনালোকে ইয়াতে সিলেক্ট কৰিব লাগিব সিলেক্ট কৰাৰ পিছত ইয়াতে চাওক ৰুৰেল এৰিয়া নে আৰ্বান এৰিয়া এই ডিটেইলছসমূহ কিন্তু আপোনালোকে দিব লাগিব ইয়াতে ফুল এড্ৰেছ দিব লগতে ইয়াতে চাওক আপোনালোকে দেখিবলৈ পাইছে অলৰেডি আগৰ ডিষ্ট্ৰিক মানে এড্ৰেছসমূহ কিন্তু ইয়াতে সিলেক্ট হৈ আছে ইয়াতে আপোনালোকে জাস্ট কি কৰিব আপোনালোকৰ পিনকডৰ নাম্বাৰ দিব ইয়াতে সিলেক্ট फील्ड फेरी हैं ফাংচনেৰি আপোনালোকে এই যিটো অপশ্যন দেখিবলৈ পাইছে ইয়াৰ পৰা কিন্তু চিলেক্ট কৰিব লাগিব অৰ্থাৎ আপুনি যোনখন ঠাইত বসবাস কৰে তাৰে অংগনবাড়ী কৰ্মী এখনে আহি এজনীয়ে আহি কিন্তু আপোনাৰ ভেৰিফিকেশ্যন কৰিব ফিলটো তাৰপিছত ইয়াতে আপোনালোকে ফাইনেলী ছাবমিট কৰি দিব চ' পেণ্ড ক'ল আপোনালোকে ফাইনেলী ছাবমিট কৰিব যেনক এতিয়া আকৌ বহুত সংখ্যকে কমেণ্ট কৰিব যে আদা আদৰ বিড বনাই ছাবমিট কৰি নেদেখুৱাই চাওক পেণ্ড ক'ল মোৰ হাতত কিন্তু এনেকুৱা কোনো ধৰণৰ ডকুমেণ্টছ নাই অৰ্থাৎ এনেকুৱা কোনো মানুহৰ ডকুমেণ্টছ নাই যে সেইজন মানুহৰ ইয়াতে ছাবমিট কৰি দেখুৱাম কিয়নো ইয়াতে কিন্তু কোনো ধৰণৰ একদম সঠিক আৰু শুদ্ধ মই চাবমিট কৰিব পাৰিম মই জাষ্ট আপোনালোকক দেখুৱাই দিছোঁ যিসকলে নেকি অলপ চলপ মানে অনলাইনৰ কামসমূহ কৰে সেইসকলে অতি সহজতে বাকী কামসমূহ অতি সহজতে কৰিব পাৰিব যেনেকুৱা আগৰ আপুনি নিশ্চয় নতুন এটা স্কীমৰ বিষয়ে জানিব পাৰিলে যেনেকৈ ফ্ৰেণ্ডসকল আপোনালোকে এই যিটো প'ৰ্টেল এই প'ৰ্টেলটোলৈ কেনেকৈ আহিব তাৰ বাবে আপোনাৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰক অ'পেন কৰাৰ পিছত আপোনালোকে পি এম এম বি ৱাই আপোনালোকে মই যেনেকুৱাকৈ লিখিছোঁ ঠিক তেনেকুৱাকৈ লিখক এণ্ড আপোনালোকে চাৰ্জ কৰি দিয়ক ছাৰ্চ কৰাৰ পিছত আপোনালোকে স্কল ডাউন কৰিব আপোনালোকে স্ক্ৰল ডাউন কৰাৰ পিছত এই যিটো আপোনালোকে প'ৰ্টেল দেখিবলৈ পাইছে বা লিংক দেখিবলৈ পাইছে পি এম এম বি ৱাই ডব্লিউ চি ডি ডট জি অ' বি ডট ইন আপোনালোকে ইয়াৰ ওপৰত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ ফাইনেলি কিন্তু এই যিটো প'ৰ্টেল এই প'ৰ্টেলটো অ'পেন হ'ব তো আশা কৰিছোঁ আপুনি নিশ্চয় জানিব পাৰিলে যে প্ৰধানমন্ত্ৰী মাতৃ বন্দনা যোজনাৰ বাবে কেনেকৈ আপোনালোকে অনলাইন এপ্লাই মই নিশ্চয় জানিব পাৰিলোঁ যে প্ৰধানমন্ত্ৰী মাতৃভাই বন্দনা যোজনাৰ বাবে কেনেকৈ এপ্লাই কৰিব পাৰিব আপোনালোকে নিশ্চয় জানিব পাৰিলে যিয়ে নহওক আপোনালোকৰ মাজত বহুতে আকৌ কমেণ্ট কৰে যে সাবমিট করে কে সক চোর হাতত পর্যাপ্ত পরিমাণ ডকুমেন্টস নাই অর্থাৎ এপ্লাই করলে হলে যে কোনো এজন মানুষের ডকুমেন আধার কার্ড লাগবে তারপর আপনার লড়জন যে জন্মগ্রহণ করেছে তার যখন বেজিট কার্ড থাকে সেই লাগবে বা লজন কি জন্মগ্রহণ করে সেই ডিটেইল থাকি তেতিয়াহে মই এপ্লাই প্রসেসটা কমপ্লিট করিম মই জাস্ট তথ্য তথ্যখিন দেখালো প্লাস এপ্লাই করি সেই বিষয়টি দেখো যে আপনাদের যে এপ্লাই এপ্লাই করার পিছত এক মাহ এক মাহ সময় একমাস ভেফিক হলে একমাস ভিতরে কিন্তু টকাটো আহি যাব আছে টাকা নিশ্চয় নিশ্চয়ই জানবেন ইয়ার বাইরেও যদি আপনাদের জানিলাম কিনা কোশ্চেন থাকে নিশ্চয়ই কমেন্ট জানাবেন মানে আপনাদের এনসার দিবলৈ চেষ্টা করি